ৰেচিপিটো দেখি ধৰিব পাৰিছে নিশ্চয়। আজি লৈ আহিছোঁ হাঁহৰ মাংসৰ শুকান ভজা ৰেচিপি। আহকচোন এতিয়া দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। প্ৰথমে এই কেৰাহীখন ভালদৰে গৰম কৰি ল'লোঁ আৰু ইয়াত এতিয়া অলপমান মিঠাতেল দিছোঁ, দুখিলা তেজপাত, কেইটামান পাঁচফোৰণ আৰু লং, ইলাচি, ডালচেনি দিছোঁ আৰু লগতে ডাঙৰ চাইজৰ দুটা পিঁয়াজ আৰু দুটা কেঁচা জলকীয়া দিছোঁ। এতিয়া পিঁয়াজখিনি অলপমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। গেছৰ ফ্লেমটো মই মিডিয়াম কৰি ৰাখিছোঁ। এয়া পিঁয়াজখিনি অলপমান কালাৰটো চেঞ্জ হোৱালৈকে ভাজি ল'লোঁ। এতিয়া ইয়াত দিছোঁ আদা নহৰু বটা আৰু এই আদা নহৰুখিনি কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ম। এতিয়া ইয়াত হাঁহৰ মাংসখিনি দি ল'লোঁ আৰু এইখিনি এতিয়া গেছৰ ফ্লেমটো হাই কৰি হাই ফ্লেমত 10 মিনিটমান সময়ৰ কাৰণে ভাজি থাকিম। এতিয়া ইয়াত মছলাখিনি দি যাম। প্ৰথমে ইয়াত 1 চামুচ হালধি গুড়ি দিছোঁ, 1 চামুচ হাঁহৰ মাংসত দিয়া মছলা দিছোঁ, 1 চামুচ ধনিয়া গুড়ি দিছোঁ, 1 চামুচ জিৰা গুড়ি আৰু সোৱাদ অনুসৰি নিমখ দি লৈছোঁ। এইখিনি এতিয়া ভালদৰে মিহলাই ল'ম। মছলাখিনি ভালদৰে মিক্স কৰি ল'লোঁ। এতিয়া ইয়াত 1 চামুচ কাশ্মীৰ ৰেড চিলি পাউডাৰ দিছোঁ। এইখিনি আকৌ এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া গেছৰ ফ্লেমটো ল' কৰি মাংসখিনি ভাজি থাকিম। মাংসখিনি ভালদৰে মিহলাই লৈ এতিয়া ঢাকনিখন লগাই দিছোঁ। প্ৰায় 10 মিনিটমান সময়ৰ কাৰণে ভাজি থাকিম। 10 মিনিটমানৰ পিছত ঢাকনিখন আঁতৰাই এইখিনি আকৌ এবাৰ লৰাই লৈছোঁ। মাংসখিনি এবাৰ লৰাই ল'লোঁ। এতিয়া ঢাকনিখন লগাই দিম আৰু 10-15 মিনিটমান সময়ৰ কাৰণে আকৌ ভাজি ল'ম। ঢাকনিখন আঁতৰাই দিছোঁ। চাওক মাংসখিনিৰ পৰা কিমান তেল ওলাইছে। এইখিনি এবাৰ ভালদৰে মিহলাই লৈ এতিয়া ইয়াত আলুখিনি দি দিম। ইয়াত মই দুটা ডাঙৰ চাইজৰ আলু দি দিছোঁ। আলু দুটা দি ল'লোঁ আৰু এতিয়া ঢাকনিখন লগাই গেছৰ ফ্লেমটো ল' কৰি এইখিনি সিজিবলৈ দিম। দেখিছেনে মাংসখিনি খুব ধুনীয়াকৈ সিজি গৈছে আৰু আলুখিনিও সিজি গ'ল আৰু এয়া হাঁহৰ মাংসৰ শুকান ভজা ৰেচিপি ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।